হয় চাওক অপৰিৱৰ্তিত হৈ আছে যি ব্ৰহ্মপুত্ৰৰ বাহনি পানীৰ কালৰূপ সেই কালৰূপে ইতিমধ্যেই তিয়ক বিধানসভা সমষ্টিৰ ত্ৰিছৰ পৰা প্ৰায় চল্লিছখন গাঁও ক্ষতিগ্ৰস্ত কৰিছে দহ হাজাৰো অধিক লোকে বানৰ কবলত পৰিছে আৰু কালি আমি প্ৰতিবেদনত দেখুৱাইছিলোঁ যে জাঁজিমুখৰ যিসকল লোক বানত ক্ষতিগ্ৰস্ত হৈছে এক ভয়ংকৰ পৰিৱেশত তেওঁলোক থাকিবলগীয়া হৈছে মুদ ঘৰৰ চালে যি পানী কাটিবলগীয়া হৈছে তাৰ পিছত কিন্তু সেইসকল লোকক আজি পৰ্যন্ত কিন্তু প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কাকজানৰ গৰুৱাল চুঙিত উপস্থিত আছোঁ এটা বান শিবিৰত উপস্থিত আছোঁ আৰু এই অঞ্চলতো বিস্তীৰ্ণ এলেকা বানৰ ক্ষতিগ্ৰস্ত হ'ল আৰু এইসকল লোকক কালি ৰাতি যি তেওঁলোকে এই আশ্ৰয় শিবিৰত বিদ্যালয়ত যি আশ্ৰয় ল'বলগীয়া হৈছে আৰু প্ৰায় চল্লিছটা পৰিয়াল এই বিদ্যালয়খনত আশ্ৰয় লৈ থাকিবলগীয়া হৈছে আৰু এই পৰ্যন্তলৈকে কিন্তু এইসকল লোকৰ বাবে কোনো ধৰণৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ আহিছে আৰু মোক সতীৰ্থই দেখাইছে যে এনেধৰণে আচলতে কণ কণ শিশু লৈ পেলাই এই চল্লিছটা পৰিয়ালে আশ্ৰয় আশ্ৰয় ল'বলগীয়া হৈছে আৰু এই মুহূৰ্তত এটুপি খোৱা পানী এমুঠি ভাতৰ কাৰণে এইসকল লোকৰ হাহাকাৰ এক পৰিৱেশৰ সূচনা হৈছে আৰু যিহেতু তিনিটা দিন ধৰি ব্ৰহ্মপুত্ৰৰ যি বাহনি পানীৰ যি সংহাৰী ৰূপ ধাৰণ কৰিছে আৰু সেই সংহাৰী ৰূপে তিৰহ সমষ্টিৰ বিস্তীৰ্ণ এলেকা জলমগ্ন কৰি তুলিছে আৰু তাৰ সমান্তৰালভাৱে যিসমূহ গোধন আছিলে সেই গোধনসমূহ জাজিমুখৰ চাপৰিত আৱদ্ধ হৈ পৰিছে আৰু সেই তাৰো বহু গোধন ইতিমধ্যে বাহনি পানীয়ে উটুৱাই লৈ যোৱাৰ খবৰ আমি ইতিমধ্যে দিছোঁ আৰু তাৰ পিছত কিন্তু লোক ক্ষতিগ্ৰস্ত হৈছে আৰু এই ক্ষতিগ্ৰস্ত লোকসকলৰ কাষত কিন্তু আজি পৰ্যন্ত প্ৰশাসনে যেনেধৰণৰ ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব শি লাগিছিলে তাৰ পৰিলক্ষিত হোৱা নাই ইয়াৰ শিবিৰত যথেষ্ট সংখ্যক লোক আছে মই তাৰ সকলোৱে প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম মই প্ৰথম আপোনাৰ ওচৰলৈ আহিছিলোঁ ইয়াত কেতিয়াৰ পৰা আছে আৰু কিমান পৰিয়াল সকলো ধৰণৰ সুবিধা পাইছেনে যোৱাকালিৰ পৰা ইয়াত কেইবাটাও পৰিয়ালে শিবিৰ পাতি আছে কিন্তু শিবিৰ পতাৰ পৰা এই পৰ্যন্ত এতিয়া পৰ্যন্তলৈকে প্ৰশাসনৰ ফালৰ পৰা যিখিনি সা সুবিধা পাব লাগিছিল বা যিখিনি সা সুবিধা লাভ কৰিব লাগিছিল সেইখিনি সা সুবিধা এই পৰ্যন্ত কিন্তু তেওঁলোকে লাভ কৰা নাই আমি প্ৰশাসনক এটা কথা স্পষ্টভাৱে সুধিব বিচাৰিছোঁ যে আপোনালোক জ্ঞাত যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে যে কিমানটা পৰিয়াল জাজিমুখকে আৰম্ভ কৰি বা কাকজা বৃহত্তৰ কাকজান এলেকাৰ বৃহৎ পৰিয়ালখিনি যিমানৰ মানে বানত বিহস্ত হৈছে সেই কথাটো আপোনালোকে জ্ঞাত থকাৰ পিছতো এই পৰ্যন্ত প্ৰশাসনে এইসকল পৰিয়ালক কিয় সা সুবিধা দিব পৰা নাই সেইটো এটা আমাৰ প্ৰশাসনৰ এটা প্ৰশ্ন আৰু ইয়াৰ এই ক্ষেত্ৰত ইয়াৰ পিছত আমি এটা কথা ক'ব বিচাৰিছোঁ যে যেতিয়া তামুলী চিকা বা বেজৰ চিকাতে যেতিয়া পানীটো সোমাই আহিছিল প্ৰশাসনে সেই সম্পৰ্কে জানে যে এইটো ডাঙৰ এটা বানপানীৰ সৃষ্টি হ'ব তাৰ কাৰণে যেনেদৰে সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল প্ৰশাসনে সেয়াও কৰা পৰিলক্ষিত নহ'ল এইসকল পৰিয়ালৰ গৰু ছাগলীকে হাঁহক আদি কৰি বিভিন্ন পশুধন আছিল সেই পশুধনখিনি ক'ত গ'ল কি কথা এই পৰ্যন্ত এইখন ৰাইজে নাজানে বা বৃহত্তৰ কাকজান এলেকাৰ যিখিনি পশুধন আছে সেই পশুধন হ'লো পশুধনৰো অৱস্থা এতিয়া মানে অৱস্থা অতি বেয়া তেওঁলোকে খাবলৈ পোৱা নাই মানুহেওতো খাবলৈ পোৱাই পশুধন বা গৰু ছাগলী হাঁহ এইবোৰ খাবলৈ পোৱা নাই এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেয়া কিন্তু দেখা নাই গতিকে আমাৰ প্ৰশাসনৰ প্ৰতি এটা প্ৰশ্ন যে আপোনালোকে যদি আপোনালোকে এনেকুৱা বিপদত এইসকল ৰাইজক যদি সহায় কৰিব নোৱাৰে আপোনালোক থকাৰ কিবা প্ৰয়োজন আছেনে আপোনালোকে জনপ্ৰতিনিধি হৈ ভোট বিচৰাৰ কিবা অধিকাৰ আছেনে আপোনালোকে প্ৰশাসনে আমাৰ ৰাইজৰ দৰমহা খোৱা ৰাইজৰ টেক্সৰ টেক্সে দৰমহা খাই তেওঁলোকে এ চি ৰুমত বহি থকাৰ অধিকাৰ তেওঁলোকৰ আছেনে তেওঁলোকৰ অধিকাৰ এইকাৰণেই নাই কাৰণ এইসকল ব্যক্তিক যেনেদৰে এই বিপদৰ সময়ত সহায় কৰিব লাগিছিল সেয়া কৰা পৰিলক্ষিত হোৱা নাই গতিকে আপোনালোকে যদি এনেদৰে ৰাইজক সেৱা নকৰে বা ৰাইজক সহায় নকৰে তেওঁলোকে এ চি বহিত এ চি ৰুমত বহি আমাৰ টকাৰে দহমা খাই থকাৰ অধিকাৰ আপোনালোকৰ নাই ধন্যবাদ জনাইছোঁ আচলতে এইসকল লোকে যোৱা কালি আহিলে কালিৰ পৰা আজিলৈকে তেওঁলোকে এমুঠি অন্ন বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এ টুপি পানী বিচাৰি তেওঁলোক হাবা ধুই খাবলগীয়া হৈছে নাই কোনোৱে অহা নাই আহিছে দিলে দিব নিদিলে নাই নিজে কিবা এটা কিনি মেলি খাব লাগিব আকৌ চৰকাৰৰ সাতে থাকিলেই নহব ন বা দিব আমি নাখাওঁ বা খাম ঘৰৰ বস্তু খিনি উদ্ধাৰ কৰিব পাৰিলে নাই আমি অলপমান তিতি আছা যাব নোৱাৰিলো নহয় পানী উঠি গুচি অহা নাই জানো উঠাই উঠি গুচি গ'লা এতিয়া ঘৰত বেৰে কৰি গৈছে কিয় এৰি থৈ আহিব লাগে সেই একদম দহ জেগাতে এইখিনিতে আছে আমি কালি আহিলোঁ কালি আমি ন নটামান বজাতে আমি ইয়াত থিয় হৈছোঁহি কিন্তু আমি আকৌ ঘৰ দুৱাৰ আমাৰ থাকিবলৈ জেগা নাই সুবিধা নাই আমাৰ খাবলৈ ভাত নাই হাজিৰা কৰি খোৱা মানুহ এতিয়ালৈকে একো পোৱাই নাই আমাৰ থাকিবলৈ অৱস্থা নাইকিয়া মানুহৰ মানে কি আৰু কালিয়ে দুজনেজনে আহিলে তাৰপৰা নাই এতিয়ালৈকে খা খবৰ একোৱে কি খাইছে কি নাই খোৱা লৈ ছোৱালী আজি তই অলপ আগলৈ আহক আপুনি কেতিয়া আহিলে কালি নটা বজাতে আহিছে সেই তাৰ পৰা কৰিলে নাই আজি এতিয়াতো মানে একো নাই একো খাবলৈ পোৱা নাই নাই দিয়া প্ৰয়োজন ঘৰ বস্তু সামগ্ৰীসমূহ বচাব পাৰিলেনে নাই একদম শেষ চাবগৈ পাৰে লৈ যাব পাৰোঁ নাৱত গৰু ছাগলীসমূহ সেইটোৱে আছে চব আৰু তেওঁলোক এটা গৰু ছাগলী খাবলৈ পোৱা নাই অ একো অন্ন নাই কাৰোৱে নাই জীৱ কোনো জীৱই নাই এইসকল আছিলে কাকজানত প্ৰাণাকান্ত আৰু এইসকল লোকৰ এই বিদ্যালয়ত তেওঁলোকে আশ্ৰয় ল'বলগীয়া হৈছে কিন্তু আশ্ৰয় লোৱাৰ পিছৰ পৰা তেওঁলোকে কিন্তু প্ৰশাসনে যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে খোৱা নিয়ে হওক কিন্তু সকলো আচলতে সকলোপৰা বঞ্চিত এইসকল লোক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আৰু তেওঁলোকৰ অভিযোগ আচলতে খুব যে যে এনেধৰণে আচলতে চ চৰকাৰী চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে সুবিধা দিব লাগিছিলে কিন্তু সকলো সুবিধাৰ পৰা বঞ্চিত সকলো সামগ্ৰী ঘৰত এৰি থৈ আহিবলগীয়া হৈছে জীৱন উজাৰিছে যিসময়ত প্ৰশাসনে কিন্তু সকলো সামগ্ৰী মজুত আছে কৈছে কোনো সমস্যাৰ সৃষ্টি নহয় বুলি কৈছে সেই সময়ত কিন্তু এটুপি বিশুদ্ধ খোৱা পানী এমুঠি অন্ন বাবে এইসকল লোকে যি হাহাকাৰ এক কৰিবলগীয়া এক অৱস্থা